প্রায় 4 মাহ পিছত অসমত আন্তজিলা যাতায়াত আজিৰ পৰা খোলা দিয়া হৈছে। ইতিমধ্যে ট্রেভেলার বাসসমূহ দূৰণিপতীয়া যিসমূহ ট্রেভেলার বাস আজিৰ পৰা চলাচল কৰিব। কেতবোৰ নিয়ম নীতি বান্ধি দিয়া হৈছে। যোৱাকালি স্বাস্থ্যমন্ত্রী কেশব মহন্ত সংবাদমেল যোগে জনাইছিল যে আজিৰ পৰা খোলা দিয়া হ'ব, কিন্তু কেতবোৰ নীতি নিয়ম মানিব লাগিব। বাছৰ ভিতৰত আটাইয়ে যাত্রী হওক বা চালক হেণ্ডিমেন সকলোৱে মাস্ক পিন্ধাটো জৰুৰী, আৰু অধিক যাত্রী নিব নোৱাৰিব। যদিও সম্পূৰ্ণ যাত্রী নিয়াৰ ব্যৱস্থা কৰিছে, কিন্তু অধিক যিসকলে অধিক যাত্রী লৈ যায় তেওঁলোকক বাধা দিয়া হৈছে। আৰু তেওঁলোকে কোভিডৰ যিসমূহ নিয়ম আছে নিয়মসমূহ মানি আজিৰ পৰা দূৰণিবতীয়া যিসমূহ বাছ আছে ট্রেভেলাৰ আছে সেইসমূহ চলাচলত চলাচল কৰিবলৈ অনুমতি দিছে। মই এই মুহূৰ্তত আই এছ বিত উপস্থিত আছোঁ, আৰু আই এছ বিতে আমি পৰিৱেশ দেখুৱাইছোঁ বিগত সময়ত যে ড্ৰাইভাৰ হেণ্ডিমেনত বা গাড়ীৰ লগত জড়িত থকা মানুহৰ কি অৱস্থা হৈছিল। তেওঁলোকে এক প্ৰকাৰ ধৰ্ণা দিব লগা হৈছিল, তেওঁলোকৰ ভাত খাবলৈ আচলতে তেওঁলোকৰ পইচা নোহোৱা হৈছিল, কাৰণ কৰোণা মহামাৰীৰ কাৰণে যি নিয়ম নীতি বান্ধি দিয়া হৈছিল, দূৰণিবতীয়া যিসমূহ বাছ আছে সেই বাছসমূহ চলাচল বন্ধ কৰি দিয়া হৈছিল। তাৰপিছতে তেওঁলোকৰ যথেষ্ট অসুবিধা হৈছিল। আজিৰ পৰা যিহেতু তেওঁলোকৰ এই দূৰণিবতীয়া যিসমূহ বাছ আছে বাছসমূহ খোলা দিয়া হৈছে, এই মুহূৰ্তত মই আই এছ বিৰ পৰিৱেশ দেখুৱাইছোঁ। এই বাছসমূহ 3 মাহৰ পৰা 4 মাহ পৰ্যন্ত এনেদৰে পৰি আছিল, আজি বাছসমূহ চাফ চিকুণ কৰা হৈছে, যিসমূহ বেয়া হৈ আছিল সেইসমূহ মেৰামতি কৰা হৈছে। এজন বাছৰ লগত জড়িত থকা ব্যক্তি আছে, স্বাভাৱিক এটা ভাল খবৰ যে আপোনালোকক আজিৰ পৰাই যাতায়াতৰ সুবিধা কৰি দিছে, আন্তঃজিলা বাছ চলাচল কৰিব পাৰিব। কি ক'ব, কি ক'ম, দিলেতো আৰু খোলা দিলে আমাৰ ভাল হয়, আমাৰ ল'ৰা ছোৱালী চলা মুস্কিল হৈ গৈছে, ইমান কণ্ডিশ্যন বেয়া, মানে আজি যোৱাবাৰ লকডাউনৰ ধাৰ মৰাই নাই আৰু এইবাৰ লকডাউন দিছে, যে আমি কেনেকৈ চলি আছোঁ আৰু কি কণ্ডিশ্যনত আছোঁ। ঘৰৰ ল'ৰা ছোৱালী পঢ়া শুনাটো বৰবালেই, প্লাছ আমি খাব ল'বও চলিব তাৰ হৈছে, আৰু খুলি দিলে আমাৰ ভাল হয়, আৰু যিটো চৰকাৰে দিম বুলি কৈছে আমাক যদি চাই চকু মিলি অলপ ভাল লাগে। আমি পৰিৱেশটো দেখুৱাইছোঁ, বিকাশে যদি দেখুৱায় ইয়াৰ আই এছ বিৰ পৰিৱেশ, ইয়াৰ ড্ৰাইভাৰ চালকসকলৰ এতিয়া ব্যস্ততা হৈ পৰিছে, কাৰণ বাছসমূহ সম্পূৰ্ণ চাফা কৰা হৈছে। কিমান দিন পৰি আছে বাছসমূহ? মোটামুটি আজি 3 বছৰে ধৰা, 2-3 বছৰতে এনেকৈ লকডাউন এনেকৈ পৰি আছে, আৰু প্লাছ আমাৰ যিগিলা মানে ষ্টাফগুলা আছে ইয়াতে কোনো নাই, ৰেচন পাতি পাইছোঁ চৰকাৰ তৰফৰ পৰা কোনো সুবিধা নাই, আমি কেনেকৈ মানে চলি আছোঁ। এতিয়া গাড়ীগিলাতো জাম ধৰি গৈছে, চাকা টাকা জাম ধৰি গৈছে, তলত বোন গজি গৈছে, এনেকুৱা অৱস্থা। এতিয়া চৰকাৰে খুলি দিছে, চৰকাৰে যদি আমাক চাই আৰু যিটো আমাক কৈছে চৰকাৰে সেইটো কৰি দিলে বেছি ভাল পাওঁ। আপোনালোকৰ কিছু নিয়ম বান্ধি দিছে যে মাস্ক পিন্ধাটো জৰুৰী আৰু টেষ্ট কৰিব লাগিব, মানে যোনে ভেকচিন লৈছে তেওঁলোকক সেই উঠাব লাগিব, এই বস্তুটো অলপ খেলি মেলি নহ'বনে ভেকচিন লোৱাৰ কথাটো? ভেকচিন লৈ কিনে এইটো চালেই হ'ল, আমাৰ ইয়াতে চেক কৰিবই, আৰু ভেকচিনটো মানে প্ৰত্যেকটো ড্ৰাইভাৰে লোৱাটো ভাল, আৰু লৈ কিনে চলোৱাটো ভাল যাতে বেমাৰ আজাৰৰ পৰা বাচি থাকে, এয়াই কথা। আৰু কথা ওলাইছে যে আপোনালোকৰ ভাড়া বৃদ্ধি কৰিব, সেই কথাটো সমৰ্থন কৰেনে? ভাড়াৰ বৃদ্ধি লৈ এতিয়া কি ক'ম, চাওক মালিকগিলাওতো মৰি আছে, মালিকগিলাও বাচা নাই, মালিকগিলাৰ এই কিস্তি এই গাড়ী খাৰা, আৰু প্লাছ ড্ৰাইভাৰ হেণ্ডিমেনক দৰমহা দিব পৰা নাই, তেলৰ দাম বাঢ়ি গৈছে, এতিয়া মালিকেও জানে পাব্লিককো বাচাব লাগে। আজি আজিৰ পৰা যদি বাছ চলে এই ভাড়াটো আগৰ ভাড়া হ'বনে নে নতুন? ভাড়াটোতো বাঢ়াবই লাগিব, তেলৰ দাম বাঢ়ি গৈছে, ক'ৰ পৰা গাড়ী চলিব, কি হিচাপে বাঢ়াব, এইটোতো কোনো হেৰি হোৱা নাই। এতিয়া কি হিচাপত মালিকখনটোৱে জানে, এতিয়া আমিতো আৰু খালি চলাকে গাড়ী চলাম, মালিকে কি চিষ্টেমত চলায় এতিয়া সেইটোৱে কথা। ধন্যবাদ জনাইছোঁ, ইয়াত দেখুৱাইছোঁ আই এছ বিৰ পৰিৱেশ, আৰু এনেদৰেই বাছসমূহ এই মুহূৰ্তত মেৰামতি কৰি থকা হৈছে, আৰু প্ৰায় 2 বছৰ ধৰি এনেদৰে বাছসমূহ ইয়াত পৰি আছিল, কাৰণ প্ৰথম লকডাউনৰ সময়ত তেওঁলোকে বাছসমূহ ইয়াত থৈ দিছিল, তাৰপিছত পৰ্যায়ক্ৰমে তেওঁলোকৰ যিহেতু এটাৰ পিছত এটা এছ অ পি আহি আছে বা বন্ধৰ যি পৰিৱেশ সেইকাৰণে বাছসমূহ ইয়াতে আছিল, আজি সেই বাছসমূহ এই মুহূৰ্তত মেৰামতি কৰি থকা হৈছে, চাফ চিকুণ কৰা হৈছে। আজিৰ পৰাই যিটো দূৰণিবতীয়া বাছসমূহ চলাচলৰ আদেশ দিছে বা চলাচল কৰিবলৈ অনুমতি দিয়া হৈছে, সেয়েহে এই বাছসমূহত ব্যস্ততা বাঢ়িছে, আৰু সমান্তৰালভাৱে কেইবাটাও দিশ ইয়াত আছে, যিহেতু নিয়ম বান্ধি দিছে যে মাস্ক পিন্ধিব লাগিব বা ভেকচিন লোৱা লোক সেই তাত যাত্ৰা কৰিব পাৰিব, তেনে ক্ষেত্ৰত কিছু বেমেজালিৰ সৃষ্টি হ'ব পাৰে, তথাপি তেওঁলোকে কৈছে যে যিসকল ভেকচিন লৈছে বা প্ৰথম লৈছে বা দুয়োটা লৈছে তেওঁলোকেহে যাত্ৰা কৰক বাছত, কাৰণ অন্যথা যাতে কোনো খেলিমেলি নহয়, কাৰণ বিগত 4 মাহ
পিছত আজিৰ পৰা যেতিয়া আন্তৰজিলা যাতায়াত খোলা দিয়া হৈছে যাতে ইয়াৰ কাৰণে কোনো বেমাজালি সৃষ্টি নহয়। দ্বিতীয় কথাটো হ'ল ভাড়াৰ ক্ষেত্ৰত আমি ইয়াৰ পৰা আমি একাংশ বাছ চালক বা মালিকসকলৰ লগত আমি কথা পাতিছিলোঁ, তেওঁলোকে কৈছে যে যি ধৰণে আমাৰ অসুবিধা হৈছে, মালিকসকলৰ অসুবিধা হৈছে, ইয়ামাইৰ ক্ষেত্ৰতে হওক বা তেলৰ দাম বৃদ্ধি পাইছে, ড্ৰাইভাৰ হেণ্ডিমেনক চলাব লাগে, তেনে ক্ষেত্ৰত তেওঁলোকৰ এই যিটো পূৰ্বৰ ভাড়া আছিল যোনটো গ্ৰাহকৰ যাত্ৰীসকলে যাত্ৰা কৰিবলৈ যিটো ভাড়া দিছিল তাতকৈ অধিক দিয়াৰ তেওঁলোকে 50% বৃদ্ধি কৰাৰ তেওঁলোকে ঘোষণা কৰিছিল। কিন্তু তাৰপিছতে আজিৰ পৰাই ড্ৰাইভাৰসকলে কি ব্যৱস্থা লয় বা গাড়ীৰ লগত জড়িত থকা যিসকল ব্যক্তি আছে তেওঁলোকে অধিক ভাড়া ল'ব নে আগৰ ভাড়াই ল'ব সেয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই, যদিও কিছু পৰিমাণে যে ভাড়া বৃদ্ধি হ'ব সেয়া নিশ্চিত, কাৰণ লকডাউনৰ সময়ত তেওঁলোকৰ যথেষ্ট অসুবিধা হৈছিল, তেওঁলোকে চলিব পৰা নাছিল। লগতে ই এম আইৰ কথা আছে, লগতে যিহেতু দাম বৃদ্ধি পাইছে, সকলো সামগ্ৰীৰ দাম বৃদ্ধি পাইছে, স্বাভাৱিকতে ভাড়াৰ ক্ষেত্ৰতো কিছু বৃদ্ধি হ'ব বুলি অনুমান কৰিব পাৰি। কিন্তু তথাপিও ড্ৰাইভাৰসকল বা মালিকসকলে কি পদক্ষেপ লয় বা কি তেওঁলোকে পদক্ষেপ লয় সেয়া পৰৱৰ্তী পৰ্যায়ত গম পোৱা যাব। কিন্তু এটা ভাল খবৰ যে আজিৰ পৰাই ৰাজ্যত যিসমূহ দূৰণিবতীয়া বাছ ট্ৰেভেলাৰ চলাচল কৰিছিল আজিৰ পৰা খোলা দিয়া হৈছে, কেতবোৰ নীতি নিয়মৰ মাজেৰে বাছসমূহ চলাচল কৰাৰ অনুমতি দিয়া হৈছে ৰাজ্য চৰকাৰে।